নমস্কাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল আসাম এক্সাম আইডিয়া বুক। মই আজি 10ম শ্ৰেণীৰ ক্লাছ 10ৰ নতুনকৈ ওলোৱা মাষ্টাৰ টেষ্ট পেপাৰখন দেখাবলৈ আহিছোঁ। এই মাষ্টাৰ টেষ্ট পেপাৰখনত অল আসাম ডিষ্ট্ৰিক্ট টেষ্ট প্ৰি ফাইনেল এছেছমেণ্ট এক্সাম বৰ্ড হৈ যোৱা পেপাৰবিলাক দিয়া আছে। অসমৰ 24খন প্ৰি বৰ্ড এক্সামিনেশ্যনৰ 2022-23ৰ বিভিন্ন বিষয়ৰ প্ৰশ্নকাকত অন্তৰ্ভুক্ত। প্ৰশ্নকাকতসমূহ বিষয়ক্ৰমত ছাবজেক্ট ৱাইজ সজোৱা হৈছে। ইংৰাজী, অসমীয়া, বাংলা, সমাজ বিজ্ঞান, সাধাৰণ বিজ্ঞান, গণিত, উচ্চ গণিত, হিন্দী 4 এই আটাইকেইটা বিষয়ৰ অভিজ্ঞ বিষয়ৰ শিক্ষকৰ দ্বাৰা 2023 চনৰ Hslc পৰীক্ষাৰ বাবে যুগুতোৱা সম্ভাৱ্য ছেকশ্যন প্ৰশ্ন উত্তৰ দিয়া আছে। অসমীয়াৰ লগতে ইংৰাজী, বাংলা আৰু বড়ো মাধ্যমৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে এখন কিতাপ নিৰ্ভৰযোগ্য। এই মাষ্টাৰ টেষ্ট পেপাৰখনত ইংৰাজী, বিজ্ঞান, গণিত আৰু সমাজ বিজ্ঞানৰ 2022 চনৰ Hslcত আহি যোৱা প্ৰশ্নকাকতসমূহ উত্তৰ দিয়া আছে ইয়াত। আৰু এই টেষ্ট পেপাৰখনত থকা ছাবজেক্টকেইটা হৈছে ইংলিছ, আছামিজ, ML, মেথামেটিক্স, ছায়েন্স, ছ'চিয়েল ছায়েন্স, এডভান্স মেথামেটিক্স, হিন্দী ML, বেংগলী ML, এডভান্স জিঅ'গ্ৰাফী, এডভান্স হিষ্ট্ৰী, সংস্কৃত, হিন্দী 4, আছামিজ 4, মিক্স ML, কম্পিউটাৰ ছায়েন্স, মিউজিক, ফাইন আৰ্ট, ৱাৰ্ড এণ্ড ক্ৰাফ্ট, ডেন্স ইত্যাদি আৰু আৰবিক। আৰু এই কিতাপখনত থকা টেষ্ট পেপাৰসমূহ এই ডিষ্ট্ৰিক্ট কেইখনৰ কামৰূপ মেট্ৰ', কামৰূপ ৰুৰেল, নগাঁও, দৰং, শোণিতপুৰ, গোলাঘাট, নলবাৰী, তিনিচুকীয়া, দৰং, শিৱসাগৰ, ধুবুৰী, কাছাৰ, বাক্সা, বৰপেটা, ডিমা হাছাং, ধেমাজি, বঙাইগাঁও, মৰিগাঁও, লখিমপুৰ, গোৱালপাৰা, কোকৰাঝাৰ, যোৰহাট, চিৰাং আৰু হাইলাকান্দি। এই মাষ্টাৰ টেষ্ট পেপাৰখনৰ মূল্য 600 টকা, 600। ভিডিঅ'টো যদি ভাল লাগিছে লাইক এটা কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এই চেনেলটোৰ জৰিয়তে মই সদায় আপোনালোকক পৰীক্ষাৰ সম্বন্ধীয় নতুন কিতাপৰ বিষয়ে জনাম। ধন্যবাদ।